নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মোৰ ইউটিউব চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মই দিয়া ভিডিঅ'বোৰ আপোনালোকে পাই থাকে। বন্ধুসকল, আজি মই বনাবলৈ লৈছোঁ গাহৰি মাংসৰ চালাড। তো আহকচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই গাহৰি মাংসৰ চালাড বনোৱাৰ বাবে লৈছোঁ, দেখিছে আপোনালোকে 200 গ্ৰাম গাহৰি মাংস, 2টা পিঁয়াজ সৰু সৰুকৈ কাটি লৈছোঁ, এটা নেমু টেঙা, জলকীয়া কেইটামান, আদা মই সৰু সৰুকৈ কাটি লৈছোঁ আৰু অলপ লৈছোঁ মান ধনিয়া। দেখিছে আপোনালোকে। তো বলক আমি এতিয়া মান ধনিয়াখিনি সৰু সৰুকৈ কাটি লওঁ। এনেকৈ সৰু সৰুকৈ মান ধনিয়াখিনি কাটি ল'ব। এইখিনি এতিয়া নহয়, একেবাৰে চালাডৰ লাষ্টত দিব লাগিব। তো আমি এতিয়া সৰু সৰুকৈ কাটি থৈছোঁ, দেখিছে। এতিয়া আমি কুকাৰ এটাত গেছত পাতি তাত মাংসখিনি বইল কৰি ল'ম। দেখিছে, মই কুকাৰটো পাতি লৈছোঁ। এতিয়া ইয়াত গাহৰি মাংসখিনি দি দিম। গাহৰি মাংসখিনি লগতে মই সৰু সৰুকৈ কাটি থোৱা আদা ইয়াতে মিক্স কৰি দিম। আদা মই মিক্স কৰি দিছোঁ আৰু মই নিমখ অলপমান দি দিম। দেখিছে, নিমখ দি দিছোঁ আৰু পানী অলপমান দি দিম। দেখিছে, পানী অলপমান দিছোঁ। এতিয়া লৰাই মই 3টা চিটি মৰালৈকে কুকাৰটো গেছত পাতি দিম। 3টা চিটি মাৰিব দিব আপোনালোকে, তেতিয়া মাংসখিনি ভালকৈ সিজিব। দেখিছে, পাতি লৈছোঁ। এতিয়া মই 3টা চিটি মৰালৈকে এৰি দিম। এতিয়া মই জলকীয়াখিনি খৰিকা এডালত শিঙি লৈছোঁ। এতিয়া মই এই জলকীয়াখিনি পুৰি ল'ম। যেতিয়ালৈকে জলকীয়াখিনি পুৰালৈকে গাহৰি মাংসখিনি ধুনীয়াকৈ বইল হৈ যাব। এয়া দেখিছে, মই গেছ জ্বলাই জলকীয়াকেইটা পুৰি লৈছোঁ। এনেকৈ আপোনালোকে পুৰি ল'ব। জুইত পুৰিলে সোৱাদটো বেছি ভাল হয়। মই এতিয়া গেছতে পুৰি লৈছোঁ। মোৰ জলকীয়াকেইটা পুৰা হৈ গৈছে। এতিয়া মই খুন্দনা এটাত পিচি ল'ম। দেখিছে, খুন্দনা এটা লৈ লৈছোঁ মই। মোৰ জলকীয়াকেইটা পুৰা হৈ গ'ল। মই এতিয়া এইকেইটা খুন্দনাত লৈ ল'ম। কটাৰীখনে দি আছোঁ, নহ'লে হাতত বৰ পুৰে। দেখিছে, আৰু মই অথনি গাহৰিত দিয়া আদা থৈ দিছিলোঁ, এইখিনিও মই ইয়াতে মিক্স কৰি একেলগতে খুন্দি ল'ম। দেখিছে, এতিয়া মই এইখিনি ভালদৰে খুন্দি ল'ম। এয়া মোৰ খুন্দা হৈ গৈছে। এয়া 3টা চিটি মাৰিলে। এতিয়া মই এইখিনি ঠাণ্ডা হ'বলৈ দি ঢাকনাখন খুলি লৈছোঁ। এয়া দেখিছে, মাংসখিনি ধুনীয়াকৈ সিজিছে। এতিয়া মই এইখিনি চাকনি এখনত কাঢ়ি পানীখিনি যাবলৈ দিছোঁ। লাহেকৈ এইখিনি মই এতিয়া সৰু সৰুকৈ কাটি ল'ম। মই এইখনত লৈ লৈছোঁ। দেখিছে আপোনালোকে। এতিয়া মই গোটেইখিনি কাঢ়ি দেখিছে, গোটেইখিনি কৰা হৈ গ'ল। এতিয়া মই কটাৰীখনে সৰু সৰুকৈ চালাডৰ জোখত কাটি ল'ম মাংসখিনি। দেখিছে, মাংসখিনি অলপ ঠাণ্ডা হ'বলৈ দি কাটিব। গৰমে গৰমে কাটিলে হাত পুৰে। মই অলপ ঠাণ্ডা হ'বলৈ দি কাটিছোঁ। ভিডিঅ'টো দীঘল হ'ব বুলি মই অলপ কাটি বনাইছোঁ। দেখিছে আপোনালোকে, পুৰা ভালকৈ সিজিলে, সেইকাৰণে কাট খাই গৈছে, ধুনীয়াকৈ কাট খাইছে। এতিয়া মোৰ মাংসখিনি কটা হৈ গৈছে। এতিয়া মই এইখিনি বাতি এটাত কাঢ়ি ল'ম।
এতিয়া মই এই বাতিটোতে মাংসখিনি লৈ ল'ম, মানে কাঢ়ি ল'ম আৰু দেখিছে মোৰ মাংসখিনি বাতিটোত কৰা হৈ গৈছে। এতিয়া মই ইয়াত আদা আৰু জলকীয়া পিচি থোৱা পেষ্টখিনি দি দিম। আৰু দেখিছে আদা আৰু জলকীয়া পেষ্টখিনি মই মিক্স কৰি দিছোঁ। এতিয়া মই সৰু সৰুকৈ কাটি থোৱা পিঁয়াজ দুটাও ইয়াত মিক্স কৰি দিম। দেখিছে আপোনালোকে মই মিক্স কৰি দিছোঁ। এতিয়া মই ইয়াত নেমু টেঙাটোৰ বাকলিটো অলপ ৰুকনিৰে বাকলিটো লৈ ল'ম। এইটো জৰা নেমু হ'লে বেছি ভাল হয়, ইয়াৰ গোন্ধটো খুব ভাল আহে। দেখিছে মই লৈ লৈছোঁ। এয়া মোৰ হৈ গৈছে, নেমু বাকলিটো লোৱা হৈ গ'ল। এতিয়া মই এইখিনি কাটি থোৱা মান ধনিয়াখিনি ইয়াত মিক্স কৰি দি দেখিছে মিক্স কৰা হৈ গ'ল। এতিয়া ইয়াত মই নিমখ অলপ মিক্স কৰি ল'ম। বইল কৰোঁতে দিছোঁ, গতিকেলৈ এতিয়া অলপ কম দিম। আৰু এতিয়া মই ইয়াত মিঠাতেল মিক্স কৰি দিম। আপোনালোকে ধাৰা তেল ইউজ কৰিব, পতঞ্জলি ইউজ কৰিলেও হয়, বা ঘৰুৱা সৰিয়হ তেল হ'লে ভাল হয়। ইয়াৰ পূৰা জ্বলা গোন্ধটো আহে। তো এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি ল'ম। দেখিছে কিমান ধুনীয়াকৈ মিক্স হৈ গৈছে। তো আমাৰ গাহৰি মাংসৰ চালাড ৰেডি হৈ গ'ল। তো বন্ধুসকল আপোনালোকেও বনাই চাবচোন, কেনেকুৱা হয় ক'ব। খাবলৈ কিন্তু খুব সোৱাদ হয়। মই আগতেও বনাই খাই চাইছোঁ, কিন্তু আপোনালোকক দেখাওঁ বুলি আকৌ বনালোঁ। তো বন্ধুসকল ভিডিঅ'টো চাই কেনেকুৱা লাগে ক'ব। যদি ভাল লাগিলে প্লিজ ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় আই অসম।